guys, finally amar dukanot jeta customer ahi paise yap. Guys, prothom besilu aji only 20 taka eta bostu besilu. So guys, namaskar and kardom. Welcome to my YouTube channel Moniram Timu. So guys, aji apunalokok dekhom ami Durga Puja te kondoli puja barit ami dukan disu. To ei video apunalokok ek phalor pora dekhai jam. To bolok ami video tu arambho koru. So guys, bolok aji ami jam kondoli puja barit loi. So guys, finally ami kondoli puja barit ahi palu. Aro ami etiat dukan dim jot ami dukan dim ate dukan dim. To jagat ami agotia koi bisaribo lagibo. To dok Good morning and namaskar. Aji ami ahilu puja barit kondolir puja barit. Ami bhabisu he puja barit mane dukan dim ebar puja. To khaya logor te khoti suti banaise mane agotia koi jagat bisaribo lage. To jagat to ami dokhol kore main kotha tu mane agotia koi jagat tu bisaribo lagibo. To ami yat ene khoti eta mari dile mane kono ei jagat mane dokhol nokre mane jagat tu mane noloy. Hebabe ami agotia koi ahi mane jagat tu khoti logai dilu mane ei khon jaganot mane আমি এই দোকান থব পাৰিম তো বেলেকে নলয় এই জায়গাটো তো আপোনালোকক দেখুৱাইছো ইয়া পূজা বাৰ বৰ্তমান সম্পূৰ্ণকৈ হোৱা নাই বনুৱা ওৱাধাদি হৈ আছে ভিতৰত পুৰা কমপ্লিট হৈ গল তো ইয়াতে পূজা কৰে আৰু দেখুৱাইছো আপোনাক গেট সেট মাৰি দিয়া আছে ইয়াতে থব তো আপোনালোকে আহিব আৰু এইটো হৈছে প্ৰথম গেট এই কোঠাটোলি দি আহিলে আপোনালোকে এইটো প্ৰথম গেটটো পাব তো লোক আমি ঘৰত আকো বা আনিবলৈ যাম তো বা আনি কিনে আমি দোকানটো হাজিব লাগিব তো ঘৰত দেখিলো ইয়া বান্দৰ আছে আমাৰ ঘৰত তো আমাক ভয় নকৰে বান্দৰটো তো গাইস আমি এটা বা লৈ আছো তো পূজাবাৰীত তো দোকান বনাবৰ কাৰণে আমি বা লৈ গৈছো কেটামান তো চাব আপোনালোকে এই ভিডিওটো একেবাৰে হেকৰ লগে চাব তো চাই থাকক এই ভিডিওটো So guys, finally, I'm kondoli puja barit ahi palu ba loi ani kene. To ei ba kita ami nombabo lagibo eta bonabo lagibo ami dukan. To sao kepale bele kita dukan bonua hoi gol. Bonua tu hoa nai khuta suta engdor bonua hoise. To ami o ei khuta bonabo karone ami gat khanibo lagibo. To moi gat khane so mur logor tu ba jukhi ase kiman man katibo lagibo karu kiene ka logabo lagibo. To apunaloke ei video tu ekebare hekhor loge sabo skip nokora koi. To ei video tu sai thakok apunaloke. Guys, finally, I'm দোকান খুটা সুটা বনুয়া হৈ গল একটা চাও আৰু এফালে দেৱী মা আনি আছে গাড়ী আপোনালোকক দেখুৱাইছো তো ব্লক আপোনালোকক দেখুৱাইছো কাম কৰি কৰি পুৰা ভাগৰ লাগি গল খাম পানী পুৰা আহি গল আৰু তো আপোনালোকক দেৱী মা দেখুৱাইছো তো ব্লক দেৱী মা আহি পাইছেহি দেৱী মা কি জয় তো গাইস এটা আহি পালেহি দুৰ্গা মা মূৰ্তি তো বামুনী সাইডত পৰা আনিছে তো এইফালে বনুৱাও কমপ্লিট তো মোৰ এই মূৰ্তিটো ভিতৰত সোমাব মন্দিৰৰ ভিতৰত তো চাই থাকক এই ভিডিঅটো আকৌ পুনৰবাৰ পৰা বা আনিলো আৰু এই বা লৈ আনি কেনে আমি এতিয়া দোকান কমপ্লিট কৰিম বনুৱা তো সেইদিনাখন আমি আহিছিলোঁ 10 তাৰিখে কিন্তু 10 তাৰিখে বনুৱা সম্পূৰ্ণ নহ'ল তো আজি যেনেকা হ'লেও বনুৱা কমপ্লিট কৰিম কিয়নো আজি 11 তাৰিখ আৰু 12 তাৰিখৰ পৰা পূজা আৰম্ভ আৰু 12 তাৰিখে আমি দোকান দিব লাগিব মাল চাল সজাব লাগিব আৰু মালো বেছি বিক্ৰী কৰিব লাগিব তো চাই থাকক এই ভিডিঅ'টো আমি যেনেকা হ'লেও আজি কমপ্লিট কৰিম দোকান বনোৱা ফাইনেলি আমাৰ দোকান বনোৱা হৈ গ'ল এয়া চাওক খালি এতিয়া পালেং আনিব লাগিব লগতে কেইটামান স্কিন আনিব লাগিব হৈ গ'ল আমাৰ দোকান তো কালিৰ পৰা আমাৰ দোকান আৰু ষ্টাৰ্ট তো আহক এট কিনিবলৈ আহিব আপোনালোকে ইয়াত আমি বেচিম খেলনা বস্তু পেটুলা চেতুলা বন্ধক চন্দু তো ফাইনেলি আমাৰ দোকান হৈ গ'ল বনোৱা চাওক মুঠতে ইয়াত আগত মানে পালেং এটা লৈ আনিব লাগিব আৰু স্কিন আনিব লাগিব তাৰপিছত এফালে স্কিন দিয়া হ'ব তো ফাইনেলি আমাৰ দোকান চাওক হৈ গ'ল স্কিন স্কিন দিয়া হৈ গ'ল পিষ্টল কিনিবি আমাৰ তাত কিনিব আহিবি কুপিয়া পিষ্টল আক টেম্পোৰ আৰু তই কোনোৱে পটিয়া M16 কেৱাঙ্গে নাংকে চুং চুং হেলে ই চাওক কাষ্টমাৰটো ওলাই গ'ল কিন্তু আমাৰ হাতত বৰ্তমান বন্ধুক নাই এতিয়া আমি যাম নগাঁৱলৈ মাল আনিব যাম গা
I am going to get a customer. হৈ গল তো আমি এটা ঘৰলৈ লৈ যাব লাগিব তো ঘৰটো ইমান হৰ বস্তু নিব নোৱাৰি তো আধা লোকে লম আমি গাড়ীত উঠাম তো মেজিক আমি পালো মেজিকতে আমি ওপৰ উঠাই দিলো মালকিটা তো আমি যাব লাগিব ফাইনালি আমি আহি পালো আমাৰ গোমাৰাটিত এয়া দোকানৰ মাল আনিলো তো আমি ইয়াত লৈ যাব নোৱাৰি ইয়াৰ পৰা আমি টমটম মাতিছো গাঁৱৰ টমটম আহিব এটা তো টমটমত ভৰাই কিনে আমি পূজা বাৰীত লৈ যাম তো চাব এই ভিডিঅটো আপোনালোকে একেবাৰে শেষৰ লগে চাব এয়া মালকিটা চাওক তো ইয়াতে আহি পালো আমি ফাইনেলি নগাঁৱৰ পৰা ইয়াত আহি পালোঁ গোমাৰাটি তিনিআলি তো এই মকে সিং সবচে অৰে বালাভি তো মালিকাই চাওক ইয়াত টোটেল মাল আছিল ইয়াত 20,000 দেখাতে সুধো কিন্তু ইয়াত এইটো বহুত ডাঙৰ চাওক 20,000 মাল আছে ফাইনেলি মই ইয়াত টমটমত আছোঁ এয়া মাল লৈ আছোঁ মই এতিয়া চাব I'm going to go to the hotel. ইয়াতে কি কি পোৱা গৈছে বাহ থাকিবি না ৰাতি অনা ধৰিব এয়া বিয়ন বিয়ন এয়া কি কিটা পানী কাৰ্টুন ন ইয়াতে খাব আহিম দেই ফুলমুলকৰ দোকান আৰু এই মটৰ দোকান ওচৰতে চাব পাৰে আপোনালোকে পূজা বাৰীত আমাৰ কন্দলি পূজা বাৰীত আমি নগাঁৱৰ পৰা আহোঁতে আহোঁতে ৰাতি হৈ গ'ল তো বলক এতিয়া আমি ভিতৰলৈ লৈ যাওঁ আপোনালোকক ভিতৰত আপোনালোকক দেখুৱাম মন্দিৰৰ ভিতৰত তো আজি প্ৰথম দিন আজি আপোনাৰ বেলবৰণ ৰাতি হৈ আছে তো দেখুৱাইছোঁ আপোনালোকক একফালৰ পৰা তো ইয়াৰ পৰা চাকি একফালৰ পৰা লগাই দিছে বহুত ধুনীয়া হৈছে দেখাত তো এইফালে নাম গাব চাগে তো চাই থাকক এই ভিডিঅ'টো সো গাইজ গুড মৰ্ণিং ঘৰত আহিলোঁ গা পা ধুলোঁ এতিয়া আমি পূজা বাৰীলৈ যাম দৰ্শন কৰিবলৈ যাম সো গাইজ ফাইনেলি মই আহি পালোঁ আমাৰ দোকানত বৰ্তমান আমি মাল অনা নাই প্ৰথমতে আমি দৰ্শন কৰিব যাম তাৰপাছত আমি মাল আনিম তো মাল ইয়াতে সাজিম তো ব্লক আপোনালোকে ভিডিঅ'টো চাই থাকক ব্লক দৰ্শন কৰিব গাইজ ফাইনেলি পূজাৰ মন্দিৰ সন্মুখতে ইয়াত বিচি আছে চাকি বাতি তো ইয়াত পৰা লৈ কিনে মই দৰ্শন কৰিম তো প্ৰথমতে মই ভৰি হাত ধুই ল'ম তাৰপিছত দৰ্শন কৰিম তো গাইজ ফাইনেলি দৰ্শন কৰিলোঁ লগতে সকলোৱে সুখ শান্তিৰে দিনবোৰ পাৰ কৰক হে দেৱী মাৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ ফাইনেলি দৰ্শন কৰি আহিলোঁ তো ফাইনেলি এইখনেই আমাৰ দোকান তো বহুত কমি গ'ল বেচা কিনা ভালে হৈছে কালি আৰু আজি মাল আনিব গৈছে আৰু দৰ্শন কৰি কিনে আৰু মই ঘৰত ঘৰত ভাত খাবলৈ যাম তো অলপ পাছতে ইয়াতে বহিম আৰু এয়া আমাৰ সবচে বড় মালিক ইয়ে বলা হে ভগৱানৰ পৰা বিচাৰিলোঁ যে মই লুৱে সুখ শান্তিৰে দিনবোৰ পাৰ কৰক তাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু লগতে মোৰ সকলো ছাবস্ক্ৰাইবাৰসকলকো যে সুখ শান্তিৰে এই দুৰ্গা পূজাৰ দিনবোৰ পাৰ কৰক আৰু এটা স্পেচিয়েলি মই ভগৱানৰ পৰা প্ৰাৰ্থনা কৰিছোঁ মানে বিচাৰিছিলোঁ ভগৱানক এইটো কম এ নকওঁ নেকি এইটো ক'বলৈ লাজ লাজ লাগে মোৰ স্পেচিয়েলি মানে বহুত মানে ক'লে আপোনালোকে হাঁহিব পাৰে মানে
স্পেশালি কই দিছো কথাটো মানে ফাইনালি মোর এনে মোর সিঙ্গল এমএমএ ভগবানর উসর প্রার্থনা করিছো যে অতি হনকালে অতি সুন্দরী গার্লফ্রেন্ড যাতে মোর মিলি যায় এভাবে ভগবানর উসর এইটো মই প্রার্থনা করিছো যাতে অতি হনকালে মোর কারণে ভাল সোয়ালী পক তো তারে ভগবানর উসর প্রার্থনা করিছো সেবা করিছো আর তো মানে ফাইনেলি আমি দোকানত মাল আনিলো আর মালকিটা আমি সজালো চাও আর প্রথমতে আপনার কইছিল যে মই দর্শন করে যাও তো দর্শন করার পিছত আপনার দেখাম বলে কইছিল মাল চাল সজা তো সেয়া এখনে আমার দোকান তো অলরেডি ফাইনেলি মাল চাল সজা হয়ে গেল আমার দোকান এখনে আমার দোকান খেলনা বস্তু তো আপনার আহিব পারে আমার দোকানত বহুত কম দামত বেচিম আমি তো চাব আপনার আহক আমার দোকান সো গাইজ ফাইনেলি আমার দোকানত এটা কাস্টমার আহি পাইছে ইয়া পোয়ালি তো পোয়ালিকেটক খুঁধিম কি কি লয় তো ইহতক দিম আর ঐ কি বন্ধক লবি এতো বহুত দাম এটু 200 টাকা একে 47 আছে এইটু সাইডত আছে আর বিহরাম তুই কি লবি কোনটো এটো দূরমিন থকাটু এটো বহুত দাম তো কাস্টমার আহিছে মিনিমাম 4-5 জন কাস্টমার আহিছে তো ইয়াতে বেচিম এটো 150 টাকা 150 টাকা এটু তো লক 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 এটো গুলি এটো প্যাকেট 10 টাকা কই বেচু তো কাস্টমার আহিছে পোয়ালিকেটা দরদাম করে আছে আমার তাত তো চাব গাইস প্রথম বেচিলো আজি অনলি 20 টাকা এটা বস্তু বেচিলো এ প্রথম পেমেন্ট তো প্রথম বেচা তো পয়সা তো এটো দর্শন নমস্কার কারদম আপনার এটা অনুরোধ মোর ফালৰ পৰা যদি মোর চ্যানেলটো এতিয়ালৈকে যদি সাবস্ক্রাইব করা নাই প্লিজ সাবস্ক্রাইব করে দিব আৰু মেইন কথাটো বহুত লেট হৈ গ'ল ভিডিঅ' দিয়া কিয়নো মই দোকান দিছিলোঁ এডিটিং কৰা সময় লাগে সেইবাবে অলপ লেট হৈ গ'ল হেই কেনেকুৱা বেচা কিনা মজা না অ মিঠাই দোকান ইয়াত চাব পাৰে এয়া দোকানী লোকেল দোকানী ঐ মামু বেচা কিনা কেনেকুৱা মজা না এ কিমানমান বেচিলি এই বনকেইটা খাট্টা খাট্টা বন্ধুক আছে না মামু এইফালে লোকেল দোকানী অঁ ইয়াত মিঠাই বেচিছে জেলেপি আৰু কিবা কিবি নিমকি চিমকি কেনেকুৱা বেচা কিনা দোকানী মজা না আজি ফাৰ্ষ্ট বৰ্তমানত প্ৰথমবাৰ পূজা সেইবাবে মানুহ কম আৰু বেচা কিনা ইমান ভালকৈ হোৱা নাই তো কাইলৈৰ পৰা তামাকা মজা হ'ব বেচা কিনা তো ইয়াত আমাৰ গাঁৱৰ লোকেল হোটেল ইয়াত ইয়াতে আহক আপোনালোকে খাব আহক ইয়াত ভাল ভাল বস্তু পোৱা যাব আপোনালোকে এয়া দোকানীটো ডুবাই আছে ঐ কি খাই আছা মিন এইবালা অবিনাশ পৰঠা খাই আছে কেনেকুৱা বেচা কিনা অঁ এইটো হোটেলৰ মালিক সিয়ে আৰু এই পৰঠা চৰঠা বনাই অনলি পৰঠা নহয় ন মেহাই বহুত বস্তু বনাব পাৰি কি কি বনাব পাৰে কৈ দিয়ক ৰাইজক কৈ দিয়া চাওমিন পাবা চিকেন বিৰিয়ানী পাবা ৱাহ অমলেট পাবি দেখাম আমার লগর কেটাও দোকান দিছে তো চাই থাকক দেখাইছো কি দোকান দিছে মোর আমার লগর কেটা তো আগলৈ আছে আমার গাঁৱৰ কেটাও হোটেল খুলিছে দোকান ডাঙরকৈ তো এইটো দেখাই আছো তো চাই থাকক বলক বনাই আছে চিকেন চাওমিন তো ইয়াত থাকিব ব্রয়লার মাংস পিঁয়াজ বন্ধাকবি চাও চাও তো